Hi everyone, মই ৰচনাৰা welcome back to my YouTube channel. So guys, আজিও মই কোনো ধৰণৰ ব্লগ ভিডিও লৈ আহা নাই. আজি আকৌ এটা আনবক্সিং ভিডিও যেহেতু মই এডাল ৰিং লাইট অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টৰ পৰা আৰু হেডালকে আপোনালোকৰ আগত আজি আনবক্সিং কৰিম. খোলাই নাই মই এতিয়ালৈকে কি আহিছে নাজানো. তো আপোনালোকৰ আগতে খুলিম আপোনালোকেও চাব ময়ো চাম যেহেতু ৰিং লাইটটো মোৰ খুবেই বেছি দৰকাৰী মোৰ কাৰণে যেহেতু মই এতিয়া মেকআপো শিকি আছোঁ আৰু মেকআপ কৰিলেতো লাগিবই ৰিং লাইটটো আৰু ৰিলছ বনাবলৈও লাগে ইনষ্টাগ্ৰামৰ তাৰপিছত ইউটিউব ভিডিঅ'ৰ কাৰণেও দৰকাৰী তো সেইকাৰণে ৰিং লাইটটো অৰ্ডাৰ কৰিলোঁ বহুত দিনৰ পৰা ভাবি আছিলোঁ ল'ম বুলি আৰু মই লোৱা ৰিং লাইটডাল যদি কোনোবাই ল'ব বিচাৰে তেনেহ'লে মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম আপোনালোকে ল'ব পাৰে আৰু ৰিং লাইটডালৰ দাম আছিল 1209 rupees আৰু দাম ভৰিলোঁ নেকি নাজানো কিন্তু মাল্টি কালাৰ তাত জ্বলে অকল এটা কালাৰ বুলি নহয় কেইবাটা কালাৰো তাত জ্বলে সেইবাবে ল'লোঁ এইটো ৰিং লাইট তো চাওঁ আহক আনবক্সিং কৰোঁ আপোনালোকৰ আগত আৰু চাই ল'ব ভিডিঅ'টো তো গাইজ এনেকৈ আহিছে পুৰা ঘামি গৈছোঁ আজি যিহেতু বহুত গৰম কোনফালৰ পৰা খোলোঁ ভাবিয়ে পোৱা নাই এইফালৰ পৰাই খোলোঁ তো গাইজ এইডাল ষ্টেণ্ডডাল লাইটটো উৰুৱাই নাই My name came up a lot, it sounds more when I was not around. Certain people that I know, they ain't no longer about. Unless you heard it from me, then you ain't heard it from me. Got it from me, all the energy extra. When the bass gets moved, couple hits to the face. I know that I need. তো গাইজ এইটোৱে হ'ব মোৰ ৰিং লাইটটো আৰু এইটো চাইনাৰ প্ৰডাক্ট হয় RGB LED বুলি আছে আৰু বহুতকেইটা কালাৰ ইয়াত জ্বলে সেইকাৰণে মই ফিটিং কৰি মেলি আপোনালোকক গোটেই লুকটো দেখুৱাম ফিটিং কৰি মেলি আপোনালোকক গোটেই হোল লুকটো দেখুৱাম ঠিক আছে হোল লুকটো দেখুৱাৰ পিছত আপোনালোকক লগ পাই আছোঁ Now you got a call by my way. Now let me throw it. Why they wanna move like that? Why they wanna move like that? Why you want gone? Why you want act like that? Why you play? তো গাইজ মোৰ ৰিং লাইটডাল জইন কৰি হৈ গ'ল আৰু গোটেই লুকটো এইটো ৰ'ব মই বেক কেমেৰা কৰি দেখাইছোঁ গাইজ আপোনালোকে দেখিলে মোৰ ৰিং লাইটডাল আৰু মোৰ খুবেই বেছি পচন্দ হৈছে যিহেতু ইমানটো দামত ইমান ধুনীয়া ৰিং লাইট এডাল পাইছোঁ মই আৰু মোৰ বহুত বেছি পচন্দ হৈছে মই ভবা নাছিলোঁ যে ইমান ভাল এডাল 1200 টকাত আহিব বুলি আৰু মই বহুত বেছি হেপ্পী আপোনালোকেও ল'ব পাৰে যিহেতু মই ভাল পাইছোঁ ঠিক আছে তেনেহ'লে যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব লগ পাই আছোঁ নেক্সট ভিডিঅ'ত তেতিয়ালৈ বাই বাই